নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা আহিছো খবৰৰ মাজলৈ অসম লোকসেৱা আয়োগৰ আৰ্হিত নহয় আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামিনেশ্যন ৰাজ্য চৰকাৰে সলনি কৰিলে সিদ্ধান্ত পূৰ্বৰ নিয়ম অনুসৰিয়ে অনুষ্ঠিত হ'ব পৰীক্ষা বানৰ সুযোগ লৈ ৰাজ্যৰ বজাৰে বজাৰে মূল্য বৃদ্ধি জুই 100 টকাৰ তলত এতিয়া বজাৰত পাবলৈ নাই কোনো ধৰণৰ পাচলি অহা হৈছে মুখ্যমন্ত্ৰী টাস্ক ফৰ্চ গঠনৰ নিৰ্দেশনা যোগানৰ বিভাগৰ নিলিপ্ততাত এতিয়া অসহায় হৈ পৰিছে সৰ্বসাধাৰণ জনতা যোৰাবতৰ 13 মাইলত ভয়ংকৰ অগ্নিকাণ্ডৰ ৰাজপথত দপদপকৈ জ্বলি উঠিছে এখন বাহন নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত খুন্দা মাৰিছে বাহনখনে ডিভাইডাৰত খুন্দা মৰাৰ পিছতে জ্বলি উঠে বাহনখন যোৰাবতৰ উৰণ সেতুৰ তলত ভয়ংকৰ পথ দুৰ্ঘটনা 14 চকীয়া ট্ৰাকে মহতিয়ালে পথচাৰীত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে শক্তিমান নামৰ এজন লোক এখন হোটেলৰ কৰ্মচাৰী শক্তিমান নামৰ লোকজন মহানগৰী গণেশগুৰি উৰণ সেতুত ভয়ংকৰ দুৰ্ঘটনা এখন বিলাসী বাহনত খুন্দা মাৰে তীব্ৰবেগী এখন বাহনে দুৰ্ঘটনাৰ ফলত ক্ষতিসাধন হৈছে বাহনখনৰ দুৰ্ঘটনাৰ পাছতে ৰাজপথত তীব্ৰ যানজঁটৰ সৃষ্টি মহানগৰী ভৰলুমুখতো ভয়ংকৰ দুৰ্ঘটনা ডাম্পাৰৰ পিছফালৰ পৰা তীব্ৰ জোৰে খুন্দা মাৰে এখন বুলেটে পুনৰাম খেলপথাৰৰ সমীপত বুধবাৰে নিশা সংঘটিত হৈছে দুৰ্ঘটনাটো অতি সংকটজনক অৱস্থাত উদ্ধাৰ হৈছে বুলেটৰ আৰোহীক চি বি আই কাৰ্যালয়ত ওলাল চিনাবৰাৰ হেৰুৱা হাৰ আদালতৰ ঘটনাৰ তদন্তকাৰী চি বি আই ইউটাৰ্ণ দেশ কপোৱা চিনাবৰা হত্যাকাণ্ডৰ অন্যতম প্ৰমাণ আছিল হেৰুৱা হাৰ টুকুৰা মহানগৰীত ড্ৰাগছসহ বশিষ্ঠ আৰক্ষী জালত পৰিছে সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীটো হৈছে ৰোহিত চিঙলা সৰবৰাহকাৰীটোৰ পৰা আৰক্ষীয়ে 25টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ লগতে জব্দ কৰিছে মোবাইল ফোন আৰু নগদ ধন উপ নিৰ্বাচনৰ বাবে কঁকালত টঙালী বান্ধিছে কংগ্ৰেছে 15 জুলাইৰ পৰা 19 জুলাইলৈ গুৱাহাটীত হ'ব পেকৰ বৈঠক বৈঠকত অংশ ল'ব এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে 26ৰ নিৰ্বাচনক লৈ হ'ব আলোচনা বহমপুৰ সমষ্টিত কংগ্ৰেছৰ নতুন অংক প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰৰ পুত্ৰ শ্যামন্ত কাশ্যপৰ সৈতে চলিছে এতিয়া কংগ্ৰেছৰ আলোচনা অন্য ৰাজনৈতিক দলত যোগদানৰ কথা একযোগে নস্যাৎ শ্যামন্ত কাশ্যপৰ ধুবুৰী বিলাসীপাৰাত বান সাহায্য বিতৰণৰ নামত দুৰ্নীতি বিলাসীপাৰাৰ শগুনমাৰীত বান সাহায্য সামগ্ৰী মুকলি বজাৰ সামাজিক মাধ্যমত ভাইৰেল হৈছে ঘটনাৰ ভিডিঅ' এজন শিক্ষকৰ নেতৃত্বত বান সাহায্য বিক্ৰীৰ অভিযোগ ব্ৰহ্মপুত্ৰৰ বানে তচ তচ কৰিছে শোণিতপুৰ ঢেকিয়াজুলিৰ মৰা বেলফিত অবৰ্ণনীয় পৰিৱেশ বান কমিছে যদিও এতিয়াও দুৰ্দশা আঁতৰা নাই বানাক্ৰান্তৰ পানীৰ মাজতে জীৱন নিৰ্বাহ কৰি থাকিবলগীয়া হৈছে বহুকেইটা পৰিয়াল কলিয়াবৰত মথাউৰিতে মৃতকৰ তিলনী পাতিলে অসহায় বানাক্ৰান্ত 8 জুলাইত বানত পৰি মৃত্যু খাপতিছিল পৰিয়ালটোৰ এজন লোকে কলিয়াবৰ হাতীমোৰাৰ বাঢ়নী পানীত বিগত 9 দিন ধৰি বানত ডুব গৈ আছে জখলাবন্ধাৰ কেৰিবাকৰি অঞ্চল গহপুৰ দক্ষিণাঞ্চলৰ তলতলীয় অঞ্চল এতিয়াও বানৰ কবলত বিগত 11 দিনে বানত ডুব গৈ আছে দক্ষিণাঞ্চলৰ তলতলীয় অঞ্চল প্ৰশাসনে বানপীড়িত এই অঞ্চলটোক এদিন খাদ্য সামগ্ৰী যোগান ধৰি দায়িত্ব সামৰাৰ অভিযোগ বানৰ পাছত এতিয়া কৃষি কৰ্মত ব্যস্ত গোসাঁইগাঁৱৰ তামৰহাটৰ কৃষিজীৱী গঞা শালি ধানৰ খেতিৰ বাবে পথাৰত নামিছে ৰোৱনি দুগুণ উৎসাহেৰে পথাৰত কঠোৰ পৰিশ্ৰম কৰিছে কৃষিজীৱী ৰাইজে শালি ধানৰ খেতিত ব্যস্ততা ৰহাৰ কৃষকৰ ৰহাৰ বামুৰিজান খলিমাৰী কচুৱা আদি গাঁৱত জাকে জাকে পথাৰত নামিছে কৃষকসকল 2022 চনত কলম কপিলি বানে তচ তচ কৰিছিল বিঘাই বিঘাই কৃষিভূমি বিটিআৰ প্ৰধান প্ৰমোদ বড়োৰ গৃহ সমষ্টিত উন্নয়নৰ ফোপোলা স্বৰূপ বাহৰ সাঁকোৰে তামোলপুৰৰ গুৱাকচি ৰাইজৰ বিপদ সংকল যাত্ৰা ধমধমা নলবাৰী সংযোগী জৰাচীৰ্ণ বাহৰ দলঙেৰে বিপদ সংকল যাত্ৰা কণ কণ ছাত্ৰ ছাত্ৰীৰ বনস্পিতাৰ ফেচবুক একাউণ্টটো চলাই আছিল অন্য কোনোবাই যাৰ ফলত মৃত্যুৰ পিছতো সক্ৰিয় দেখা গৈছে বনস্পিতাৰ ফেচবুক ৰাজু ৰিয়াজ প্ৰশিক্ষণ কেন্দ্ৰটোৰ কৰ্তৃপক্ষৰ ভূমিকাক লৈও উত্থাপন হৈছে প্ৰশ্ন বনস্মিতাৰ পিতৃ মাতৃয়ে ৰাহুল আলী নামৰ এজন যুৱকৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ জানিব পৰা মতে বনস্মিতাৰ মুখত আছিল আঘাতৰ চিন মৃতদেহ উদ্ধাৰৰ সময়ত বনস্মিতাৰ মুখেৰে 13 জুলাই থকাৰ চিনো পোৱা গৈছে শেহতীয়াকৈ বনস্মিতাই চিম কাৰ্ড সলাইছিল বুলি পৰিয়ালৰ লোকে জানিবলৈ দিছে বনস্মিতাৰ ৰহস্যজনক মৃত্যুক লৈ মাতৃৰ প্ৰতিক্ৰিয়া শিৱসাগৰ কোৱৰপুৰ টেপৰ দল গোসাঁইগাঁৱৰ বনস্মিতাৰ ৰহস্যজনক মৃত্যুক সহজভাৱে ল'ব পৰা নাই এতিয়া পৰিয়ালে মাতৃৰ মতে কোনো কাৰণতে বনস্মিতাই আত্মহত্যা কৰিব নোৱাৰে বনস্মিতা আচৰণত কোনো অস্বাভাৱিক পৰিৱৰ্তন দেখা নাছিল পৰিয়ালে আনহাতে মৃতদেহ উদ্ধাৰৰ আগদিনা নিজৰ ভাড়াঘৰত নাছিল বুলি দাবী কৰিছে মাতৃয়ে মাতৃৰ দাবী সেই নিশা কেইগৰাকীমান বান্ধৱীৰ সৈতে আছিল বনস্মিতা বনস্মিতাৰ মৃত্যুক লৈ ৰাহুল আলী আৰু নিশা একেলগে কটোৱা বান্ধৱী কেইগৰাকীৰ ওপৰত সন্দেহ পিতৃ মাতৃৰ মহানগৰীৰ জালুকবাৰীত চাঞ্চল্যকৰ অপহৰণ কাণ্ড মঙলবাৰে নিশা মহানগৰীৰ পৰা অপহৰণ কৰিছে বহিৰাজ্যৰ এজন পৰ্যটকক জালুকবাৰীৰ ফ্লাইঅভাৰৰ পৰা অপহৰণ কৰিছে 4 দুৰ্বৃত্তই গোৱালপাৰাৰ ৰংজুলিৰ এগৰাকী যুৱতী আৰু বেংগালুৰুৰ এজন যুৱকক অপহৰণ কৰে 4জনীয়া দুৰ্বৃত্তই
কামৰূপ জিলা আৰক্ষী তৎপৰতাত উদ্ধাৰ কৰা হৈছে দুই অপহৰণক আৰু এই অপহৰণ ঘটনাত আৰক্ষী কৰায়ত্ব কৰিছে তিনি অপহৰণকাৰী অভিযানৰ সময়ত আহত হৈছে বাইহাটা চাৰিআলি থানাৰ আৰক্ষী সুইফ্ট ডিজায়াৰ বাহনত আহি দুয়োকে উঠাই লৈ গৈছিল অপহৰণকাৰীয়ে ধৃত অপহৰণকাৰী হৈছে নলবাৰীৰ ৰমজান আলী মুফিজুদ্দিন আলী আৰু জহিৰুল আলী তামুলপুৰৰ গুৰেশ্বৰৰ মহৰিপাৰাত ভয়ংকৰ ঘটনা ঘনিষ্ঠ মুহূৰ্তৰ ফটো ভাইৰেল কৰাৰ ভাবুকিৰে এগৰাকী মহিলাক ব্লেকমেইলিং কৰিছে জলসিঞ্চন বিভাগৰ কৰ্মচাৰী তথা বিজেপি কৰ্মী অজয় বসুমতাৰীয়ে অৰুণোদয় আঁচনিৰ লগতে বহু চৰকাৰী আঁচনিত কাম দিয়াৰ নামত বিবাহিতা মহিলাগৰাকীক যৌন অত্যাচাৰ চলোৱাৰ অভিযোগ কৰিছে বিজেপি কৰ্মী অজয় বসুমতাৰীৰ বিৰুদ্ধে যাৰ বাবে মহিলাগৰাকীয়ে আত্মহত্যাৰ চেষ্টা চলাইছে বৰ্তমান অতি সংকটজনক অৱস্থাত জি এম চি এছত চিকিৎসাধীন হৈ আছে মহিলাগৰাকী মহিলাগৰাকীৰ স্বামী মনোজ কলিতাই অভিযোগ কৰা মতে তেওঁৰ সৈতে থকা চিনাকী পুত্ৰে দুবছৰ পূৰ্বে অজয় বসুমতাৰীয়ে তেওঁৰ পত্নীৰ সৈতে সু সম্পৰ্ক গঢ়ি তোলে পৰৱৰ্তী সময়ত কলিতাৰ পত্নীক অৰুণোদয় আঁচনিকে ধৰি বিভিন্ন আঁচনিৰ কাম দিম বুলি কৈ বলপূৰ্বক শাৰীৰিক সম্পৰ্ক গঢ়ি তোলে লম্পট অজয় বসুমতাৰীয়ে ঘনিষ্ঠ মুহূৰ্তৰ ছবি মোবাইল ফোনেৰে ৰেকৰ্ডিং কৰি পৰৱৰ্তী সময়ত সেই ভিডিঅ' ভাইৰেল কৰাৰো ভাবুকি দি ব্লেকমেইলিং কৰি আহিছিল মহিলাগৰাকীক গুৱাহাটী মহানগৰীৰ দিনৰ পোহৰতে লোমহৰ্ষক ডকাইতিকাণ্ড সংঘটিত হৈছে ষাঠি ঊৰ্ধৰ হেমপ্ৰভা তালুকদাৰ নামৰ এগৰাকী মহিলাক অপহৰণ কৰি লুটপাট চলালে দুষ্কৃতিকাৰীয়ে মহিলাগৰাকীৰ ঘৰৰ পৰা লুটিলে নগদ 30 লাখ টকা আৰু বৃহৎ পৰিমাণৰ সোণৰ অলংকাৰ আৰু এই ঘটনাত যজ্ঞেশ্বৰ নাথ নামৰ এজন লোকক জড়িত থকাৰ অভিযোগ হৈছে ভুক্তভোগী মহিলাগৰাকীয়ে 16 লাখ টকা আগধন দি যজ্ঞেশ্বৰৰ পৰা ক্ৰয় কৰিছিল নাৰেংগীস্থিত কাৰেং নিবাসৰ এটা ফ্লেট কিন্তু ফ্লেটৰ নামত যজ্ঞেশ্বৰে সকলো ভুৱা নথি পত্ৰ দিছিল মহিলাগৰাকীক আৰু ভুৱা নথি পত্ৰ দিয়াৰ বাবে হেমপ্ৰভা তালুকদাৰ নামৰ মহিলাগৰাকীয়ে আদায় দিয়া নাছিল বাকী থকা 30 লাখ টকা আৰু টকা নিদিয়াৰ বাবে 5 জুলাইত মহিলাগৰাকীক চোকা অস্ত্ৰ দেখুৱাই ফ্লেটৰ পৰা অজ্ঞাত স্থানলৈ অপহৰণ কৰি লৈ গৈছিল আৰু একে সময়তে ট্ৰাকত মহিলাগৰাকীৰ সমস্ত বস্তু উঠাই লৈ গৈছিল অপহৰণকাৰী দলটোৱে পৰৱৰ্তী সময়ত মহিলাগৰাকী কন্যা আৰক্ষীক অৱগত কৰাত নুনমাটি আৰক্ষীয়ে উদ্ধাৰ কৰে মহিলাগৰাকীক কিন্তু বৰ্তমানেও হেমপ্ৰভা তালুকদাৰ নামৰ মহিলাগৰাকীয়ে পোৱা নাই এফটো সা সামগ্ৰী যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসালয়ৰ মাডাৰ এণ্ড চাইল্ড হস্পিটেলত অঘটন চিকিৎসালয়খনৰ ভৰ্তি হোৱা এটি 11 মহীয়া কণমানি শিশুৰ চিকিৎসাধীন অৱস্থাতে মৃত্যু হোৱাক লৈ সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ হঠাৎ সংখ্যাহীন হৈ পৰা ৰোগৰ বাবে ভৰ্তি কৰোৱা হৈছিল শিশুটিক আৰু নাৰ্ছে এটা ইনজেকশ্যন দিয়াৰ পিছতে মৃত্যু হৈছে এই অভিযোগ কৰিছে পৰিয়ালে উত্তেজিত একাংশ লোকে চিকিৎসালয়ৰ আই চি ইউ ব্লকৰ কিছু ক্ষতিসাধনো কৰিছে আৰক্ষী দণ্ডাধীশ তথা জে এম চি এছৰ শীৰ্ষ বিষয়াই সমগ্ৰ ঘটনাৰ তদাৰক কৰিছে বজালীৰ ধুমাৰকুৰৰ হত্যাকাণ্ডত ব্যৱহাৰ হোৱা পিষ্টলটো উদ্ধাৰ কৰা হৈছে হত্যাকাৰী মনোহৰ আলীক লৈ আৰক্ষীয়ে চলোৱা অভিযানত উদ্ধাৰ হৈছে পিষ্টলটো বজালীৰ তালতল ৰেলৱেৰ অভাৰব্ৰিজ তলত লুকাই থকা অৱস্থাতে উদ্ধাৰ কৰা হৈছে পিষ্টলটো বজালীৰ ইব্ৰাহিম আলীৰ হত্যাকাণ্ডত ব্যৱহাৰ কৰা হৈছিল এইটো পিষ্টল হাইলাকান্দিত কবৰ খান্দি উলিয়ালৰ মৃতদেহ মৃতদেহটো ৰহিনা বেগম লস্কৰ নামৰ এগৰাকী মহিলা মহিলাগৰাকীক স্বামীয়ে হত্যা কৰি পুতি থোৱাৰ অভিযোগ হাইলাকান্দিৰ বন্দুক মৰাৰ বৰ হাইলাকান্দিত এই ঘটনাটো সংঘটিত হৈছে মহিলাগৰাকীৰ পৰিয়ালৰ অভিযোগৰ ভিত্তিতে খান্দি উলিওৱা হৈছে মৃতদেহ শিক্ষামন্ত্ৰীৰ গৃহ জিলাতে শিক্ষা বিষয়াক গ্ৰেপ্তাৰ বুধবাৰে উৎকোচলৈ গ্ৰেপ্তাৰ হৈছে ঘোষপুৰ জ্যেষ্ঠ সহায়ক দিগন্ত গগৈ ধৃত গগৈ ধেমাজিৰ উপশিক্ষা পৰিদৰ্শক কাৰ্যালয়ৰ বিষয়া হাজোত আৰক্ষী গৰু চোৰৰ বাহনৰ মাজত খেদা খেদি আধিয়াপাৰত আৰক্ষী খেদা বিলাসী বাহন এৰি নৈত জাপ দিছে গৰু চোৰে আৰু গৰু চোৰৰ বিলাসী বাহনত উদ্ধাৰ হৈছে এটি চুৰি গৰু আৰক্ষী বিহুফালি পলায়ন কৰিছে 4 জনীয়া গৰু চোৰে কামৰূপ জিলাৰ চাংচাৰী চকী হাইস্কুলত চোৰৰ চাফাই অভিযান বিদ্যালয়খনৰ জেনেৰেটৰ কম্পিউটাৰ ফেনসহ আটাইবোৰ সামগ্ৰী লৈ গৈছে চোৰে ৰাইজৰ দান বৰঙণি আৰু চৰকাৰী আঁচনি থকা সকলো ধৰণৰ সামগ্ৰী লৈ উঠাও হৈছে চোৰ ঘটনা সন্দৰ্ভত চাংচাৰী আৰক্ষীৰ তদন্ত আৰম্ভ শিৱসাগৰ আমোলাপট্টিৰ শংকৰদেৱ নগৰত পুৱতি নিশা চাঞ্চল্যকৰ ডকাইতি মণি চেতিয়া নামৰ শিক্ষয়িত্ৰীগৰাকীৰ ঘৰত ডকাইতিৰ লুটপাত ডকাইতৰ দলে লুটি নিলে লক্ষাধিক টকাৰ সামগ্ৰী ঘৰৰ বাহিৰৰ পৰা খিৰিকীৰে গ্লাছ ভাঙি প্ৰৱেশ কৰিছে ডকাইতৰ দলটো আৰু মণি চেতিয়াৰ পুত্ৰ ঋষিৰা চেতিয়াকো চুৰিৰে আক্ৰমণ কৰিছে ডকাইতৰ দলে দমকা পশ্চিম যমুনা গাঁৱৰ যমুনা নৈত মৃতদেহ উদ্ধাৰ কৰা হৈছে পানীত উপঙি থকা অৱস্থাত মৃতদেহটো উদ্ধাৰ কৰিছে আৰু পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰাৰ লগতে তদন্ত অব্যাহত ৰাখিছে গোলাঘাটত ব্যৱসায়ীক প্ৰাণে মৰাৰ ভাবুকি আগৰৰ ব্যৱসায় কৰা চিৰাজুল হকক প্ৰাণে মৰাৰ ভাবুকি দিছে হোজাই আনিউজ ৰামান খণ্ডকাৰ ওৰফে মুন্না নামৰ এটা প্ৰবঞ্চকে আগৰ বিক্ৰী কৰি পোৱা টকা বিচৰাৰ বাবে ব্যৱসায়ীজনক প্ৰাণে মৰাৰ ভাবুকি দিয়াৰ অভিযোগ তিতাবৰৰ এক মৰাণ গাঁৱত বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ কৰা হৈছে মঙলবাৰে নিশা 119 নং বেটেলিয়নৰ চি আৰ পি এফ আৰু তিতাবৰ আৰক্ষীয়ে গড়গুৰি 1 নং মৰাণ গাঁৱৰ অংকুৰ দাস নামৰ লোকজনৰ ঘৰত অভিযান চলাই বৃহৎ পৰিমাণৰ মণিপুৰী গাঞ্জা জব্দ কৰিবলৈ সক্ষম হৈছে
বাহিবাদক দীপক শর্মাক ডক্টৰ ডিগ্ৰী প্ৰদান আমেৰিকাৰ ৱাশ্বিংটন বিশ্ববিদ্যালয়ে প্ৰদান কৰিছে এই সন্মান ডক্টৰ ডিগ্ৰী লাভ কৰাৰ পিছতে গুৱাহাটীত উপস্থিত হোৱা দীপক শর্মাক উষ্ম আদৰণি জনালে বিশিষ্ট সংগীত পৰিচালক বিষ্ণু শর্মায়। গোৱালপাৰা জিলাৰ শলমাৰীত আনাৰসৰে ভৰিছে এতিয়া বজাৰ। এই আনাৰসসমূহ গোৱালপাৰা জিলাৰ অসম মেঘালয় সীমান্তৰ পৰা লৈ আহি শাৰী শাৰীকৈ দোকান পাতি বিক্ৰী কৰিছে ব্যৱসায়ীসকলে। এই সুস্বাদু আনাৰসসমূহ ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৰপ্তানি কৰা হয়। উত্তৰাখণ্ডত ভয়ংকৰ ভূমিস্খলন, পাহাৰত হোৱা ডাবৰ বিস্ফোৰণৰ ফলতে ভয়ংকৰ ভূমিস্খলন। উত্তৰাখণ্ডৰ চামোলীত সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলন। ভয়ংকৰ ভূমিস্খলনৰ ফলত বন্ধ হৈছে বদ্ৰীনাথ ৰাষ্ট্ৰীয় ঘাইপথ। কেমেৰাত বন্দী ভূমিস্খলনৰ ধ্বংসলীলাৰ দৃশ্য। ভূমিস্খলনত খহি আহিছে পাহাৰৰ এটা বৃহৎ অংশ। মহানগৰীৰ সিজুবাৰীৰ ড্ৰাগছ ব্যৱসায় ঘৰত অভিযান চলালে আৰক্ষী। অৱসৰপ্ৰাপ্ত চৰকাৰী কৰ্মচাৰী দেৰাজ আলীৰ পুত্ৰই চলাইছিল ড্ৰাগছৰ বেহা। ড্ৰাগছ নিবলৈ অহাৰ সময়তে আলতাপ আলী নামৰ যুৱকক হাতে লুটে ধৰে স্থানীয় ৰাইজে। ঘটনা পাছৰ পৰাই পলাতক হৈ আছে দেৱৰাজৰ পুত্ৰ ফাৰুক। খেত্ৰীৰ ধূপগুৰিত পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই গুৱাহাটীৰ পৰা জাগীৰোড অভিমুখী ট্ৰাকত প্ৰচণ্ড জোৰে খুন্দা মাৰিছে এখন মেক্স পিকআপ বাহনে। দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰিছে দুইখন বাহনৰ চালক। গোলাঘাট আৰক্ষী অভিযানত প্ৰায় 3 কোটি টকাৰ মূল্যৰ হেৰইন জব্দ কৰা হৈছে। সৰু পথাৰত আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ হেৰইন। ঘটনাৰ সৈতে জড়িত এজন ড্ৰাগছ ব্যৱসায়ীকো আটক কৰিছে আৰক্ষীয়ে। মঙলদৈত অংগনবাড়ী কৰ্মীৰ ডেংগুজোৰা দাবী দিৱস উপলক্ষে প্ৰতিবাদী কাৰ্যসূচী। সদৌ ভাৰত অংগনবাড়ী কৰ্মী আৰু সহায়িকাৰ ফেডাৰেশ্যনৰ আহ্বানত প্ৰতিবাদ। আই চি ডি এছৰ বাজেট বৃদ্ধি কৰা, কৰ্মী আৰু সহায়িকাক নিয়মীয়াকৰণ কৰা আৰু মাননি সলনি মজুৰি প্ৰদানৰ দাবীত এই প্ৰতিবাদ সাব্যস্ত কৰিছে কৰ্মী সহায়িকাসকলে। করিমগঞ্জ আরক্ষী জালত ড্রাগস সরবরাহকারী আরক্ষীয়ে গ্রেফতার করেছে কুখ্যাত ড্রাগস সরবরাহকারী মিনাসুদ্দিনক। সরবরাহকারীটির পর বৃহৎ পরিমাণের ইয়াবা টেবলেট জব্দ করেছে। গোপন সূত্র প্রমখেটি অভিযান চলাইছিল আর আটক করেছে ড্রাগস সরবরাহকারীটি। খবর আরো আছে, কিন্তু তার আগে একটা সরু বিরতি। এইটো মাইথান স্টিল নহয়। ওচর সুবুরিয়া সকলে লগাইছে স্ট্রং মানে মাইথান স্টিল। এইটো মাইথান স্টিল নহয়। ওচৰ চুবুৰীয়া সকলে লগাইছে স্ট্ৰং মানে মাইথান স্টিল। লোৱা বুলি আমি গম পাইলোঁ। এই পইচা যিটো এডিশ্যনেল আমি পইচাটো ললোঁ, এই পইচাটো যে ললোঁ সেই কথাটো আমাক আমাৰ বাইদেউ ইতিমধ্যে ডি এইচ চিত আমাৰ কমিশ্যনাৰ বাইদেউক ডাইৰেক্টৰ বাইদেউক আমাক এই কথাটো জনাইছে যে আমাৰ এইটো ভুলতে লোৱা গ'ল। আমি গোটেই পইচাখিনি আমি ৰিটাৰ্ণ কৰিম ষ্টুডেণ্টখিনিক। দৰিদ্ৰ সীমাৰেখাৰ তলৰ ছাত্ৰ ছাত্ৰীৰ নাম ভৰ্তিৰ নামত বেপাৰ চলাই ৰাইজৰ ৰোষত পৰিছে ধিং মহাবিদ্যালয়ৰ কৰ্মচাৰী আলিমুদ্দিন। দুজন ছাত্ৰৰ পৰা নাম ভৰ্তিৰ বিনিময়ত 14,000 টকা লোৱাৰ অভিযোগ উঠিছে আলিমুদ্দিনৰ বিৰুদ্ধে। টকা লৈছে মানে 7,000 টকা মোৰ পৰা লৈছে 7,000 আৰু মোৰ ভাই এটা আছে তাৰ পৰা লৈছে 7,000 টকা। মোৰ 14,000 টকা লৈছে। 14,000 টকা নিছে কিহৰ কাৰণে নিছে? 14,000 মেৰিট লিষ্টত নাম এডমিশ্যন দিব। কোনে লৈছে? আলিমুদ্দিন স্যার। আলিমুদ্দিন স্যার। কিন্তু 14,000 টকা দিও নাম ভৰ্তি নোহোৱাত ভুক্তভোগী ছাত্ৰৰ মুখেৰে ৰাজহুৱা হৈ পৰিল ঘটনাটো। ইমানৰ পাছতো ধিং মহাবিদ্যালয় কৰ্তৃপক্ষৰ নিৰাপত্তাত ৰহস্যৰ বোধ পাইছে স্থানীয় লোকে। ওপৰুৱা ধন খটিবলৈ গৈ ৰাজ্যৰ ৰোষত পৰিল মৈৰাবাৰীৰ এজন গাঁও প্ৰধান। সাধাৰণ প্ৰমাণ পত্ৰ এখন কিম্বা এটা চহীৰ বিনিময়ত ধন দাবী কৰা গাঁও প্ৰধান আব্দুল লতিফক আবদ্ধ কৰিলে উৰলকটা গাঁৱৰ একাংশ লোকে। ঘৰৰ কাৰণে গৈছিলো চৰকাৰী ঘৰৰ কাগজ আনিবলৈ, সি কৈছে পইচা লাগে, কাগজটো নিদিয়ে। তেতিয়া মই 1,000 টকা দি আনিছো। কাগজটো নিদিয়ে ৰাইজৰ ৰোষত পৰা ভুক্তভোগীক উদ্ধাৰ কৰি থানালৈ লৈ যাবলগীয়া হ'ল মৈৰাবাৰী আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাজ্য কপাই যোৱা ৰাজেশ বাবুৰ হত্যাকাণ্ডৰ আঁৰত কি? কাউন্সেলিঙত কি ক'লে ছাত্ৰই? পইচা দি পঢ়িছো,
মৃত্যুর কথা নুশুনো বলে অধ্যক্ষকে চুরি মারি দিয়া ছাত্রজনের বিষয়ে কবলে গৈ কপি উঠিল শিশু কল্যাণ সমিতির প্রাক্তন বিষয়ববিয়া দীপালী ভট্টাচার্য বড়ুয়া। ৰহাত নামগাঁৱত গৰু চুৰি ঘটনাক কেন্দ্ৰ কৰি সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি। উত্তেজিত ৰাইজে গৰু চুৰিত অভিযুক্ত ছাইদুল ইছলামৰ ঘৰ ভাঙি উটুৱাই দিয়ে কলং নদীত। সোমবাৰে ৰহাৰ ছতাপৰ সমীৰ বৰদলৈ নামৰ ব্যক্তিজনৰ ঘৰৰ পৰা চুৰ হৈছিল দুটাকৈ বলত গৰু। সোণাৰী আৱৰ্ত ভৱনৰ সমীপত এছ ডি গোলজিমত চুৰি। মঙলবাৰে নিশা এটা চুৰৰ দলে জিমটোত তলা ভাঙি প্ৰৱেশ কৰে আৰু কেইবা হাজাৰ টকাৰ ছাম্পলিমেটৰ লগতে জিমটোৰ ইনভাৰ্টাৰ চি চি কেমেৰাকে ধৰি বহু সামগ্ৰী লৈ যায়। পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰে। মঙলদৈ বানপানী দুৰ্যোগৰ মাজতে গৰু চুৰৰ সন্ত্ৰাস। বানৰ মাজতে মেধি চাপৰিত একেলগে চুৰি হৈছে এঘাৰটা গৰু। মঙলবাৰে নিশা মঙলদৈ নিকটৱৰ্তী মেধি চাপৰিৰ পৰা তিনিগৰাকী লোকৰ মুঠ এঘাৰটা গৰু লৈ যায় চুৰে। বুধবাৰে সুনীল গগৈ ঘৰত উপস্থিত হৈছে বিধায়ক নৱ কুমাৰ দলে। সুনীল গগৈ পৰিয়ালৰ খবৰ লোৱাৰ লগতে সুনীল গগৈৰ পুত্ৰ সৌৰভ গগৈৰ পঢ়াৰ ব্যৱস্থা কৰাৰ আশ্বাস দিলে জনায় বিধায়কগৰাকীয়ে। বানপানী কমিল যদিও গহপুৰৰ বিভিন্ন প্ৰান্তত বানপীড়িত ৰাইজৰ মাজত দুৰ্দশা কমা নাই। গহপুৰৰ কাৱৈমাৰী অঞ্চলত বান শুকোৱাৰ পাছত এতিয়া কদৰ্যময় পৰিৱেশ। বানপানী কমাৰ পিছত বিশুদ্ধ খোৱা পানী বিচাৰি হাহাকাৰ কৰিছে অঞ্চলটোৰ ৰাইজে। লগতে পশুধনৰ বাবে খাবলৈ খাদ্যৰ সংকটে দেখা দিছে বানপীড়িত অঞ্চলত। বানে ধোৱা কাজিৰঙাত উদ্যানৰ দাঁতি কাষৰীয়া বৰবিল মিচিং গাঁৱত বানে ভাঙি নিলে কেইবাটাও ভঁৰাল। কৃষিৰে একমাত্ৰ জীৱিকা স্বৰূপ লোৱা গাঁওখনৰ লোকসকলৰ এতিয়া হাহাকাৰ অৱস্থা। কাজিৰঙাত হঠাৎ পানী বাঢ়ি অহাত কোনো সামগ্ৰী বচাব নোৱাৰিলে বান আক্ৰান্ত হয়, যাৰ বাবে এতিয়া সকলো সামগ্ৰী নষ্ট হোৱাৰ লগতে ভঁৰালসমূহতো থকা কুইণ্টল কুইণ্টল ধানত মেলিছে গজালি। সম্প্ৰতি আশ্ৰয় শিবিৰত থকা কৃষি জীৱিকাৰ ওপৰত নিৰ্ভৰশীল গাঁওখনৰ সাতশটা পৰিয়ালৰ জীৱনলৈ নামি আহিছে অমানিশা। নগাঁও চহৰলৈ হুৰাহুৰে সোমাইছে ব্ৰহ্মপুত্ৰ পানী। হুৰাহুৰে জানেৰে এতিয়া হুৰাহুৰে আহিছে বাঢ়নী পানী। হৰহৰীয়া জানেৰে বাঢ়নী পানী অহাত এতিয়া হাহাকাৰ অৱস্থা হৈছে বান আক্ৰান্ত। এ জি পি ভাতৃ সংগঠন অসম যুৱ পৰিষদৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদকৰ মহানুভৱতা। বানত সৰ্বশান্ত হোৱা লোকক আগবঢ়ালে বান সাহায্য। কেইবাদিন ধৰি বানত কপকাই থকা দৰঙৰ বানাক্ৰান্ত লোকৰ কাষত থিয় হ'ল অসম যুৱ পৰিষদৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক জয়নাল আব্দিন। ৰহাত বানপানী আৰু গৰাখহনীয়া স্থলী পৰিদৰ্শন কৰে নগাঁও জিলা আয়ুক্ত নৰেন্দ্ৰ কুমাৰ শ্বাহে। জিলা আয়ুক্তগৰাকীয়ে কলং আৰু তিতাইমাৰী নদীৰ সংগমস্থলী তিনি ফুটিত উপস্থিত হৈ কলঙৰ ৰহাত বান পৰিদৰ্শন কৰাৰ লগতে কলং নদীৰ মেটেকাসমূহে যাতে দলঙৰ প্ৰভাৱ পেলাব নোৱাৰে তাৰ ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিয়ে। বানত বিধ্বস্ত চাবুৱাৰ ৰাজচক্ৰৰ অন্তৰ্গত দধিয়াৰ কুলিবৰ কামিং পমুৱা চাৰিখুটি গাঁওবাসীৰ দুৰৱস্থা। এতিয়া ঘৰৰ ভিতৰতে এবুকি পৰ্যন্ত পান, যাৰ বাবে এতিয়া বানাকণ্ঠৰ মাজত হাহাকাৰ অৱস্থা। কলঙৰ বাঢ়নী পানীয়ে ছিঙিলে গড়কপ্তানী পথ। নগাঁৱৰ মাজৰাতি শলবাৰী সংযোগে গড়কপ্তানী পথ এতিয়া বিচ্ছিন্ন হৈ পৰিছে। মেটেকা চাফা নকৰাত ন ন অঞ্চললৈ বাগৰিছে কলঙৰ বাঢ়নী পানী। বানত বিধ্বস্ত শোণিতপুৰৰ বৰচলাৰ বচা শিমলু কৃষকৰ সপোন। ব্ৰহ্মপুত্ৰ বাঢ়নী পানীয়ে প্লাবিত কৰা বচা শিমলু অঞ্চলৰ বান পৰিস্থিতি উন্নত হৈছে যদিও এতিয়াও জলমগ্ন হৈ আছে খেতি পথাৰসমূহ। অঞ্চলটোৰ কেইবা শতাধিক কৃষকৰ কৃষিভূমি এতিয়া জলমগ্ন। বানে বিনষ্ট কৰিলে ধান খেতিৰ লগতে ধানৰ কঠীয়াও। মৰিগাঁও লাহৰিঘাট গাঁও পঞ্চায়তৰ ঠিঙৰ মাষ্টৰপট্টিত ৰাইজে নিৰ্মাণ কৰিছে পথ। দীৰ্ঘদিন ধৰি বিধ্বস্ত হৈ থকা পথছোৱা ৰাইজে নিজে নিৰ্মাণ কৰাৰ সিদ্ধান্ত লৈছে। অৱশেষত উপায়হীন হৈ গাঁৱৰ ৰাইজে নিজৰ গাঁঠিৰ ধনেৰে নিৰ্মাণ কৰিছে পথটো। বাক্সা ভাৰত ভূটান সীমান্তত সহস্ৰাধিক কৃষকৰ জীৱন সংগ্ৰাম। প্ৰতি বছৰে সীমান্তৰ কৃষকসকলে নিজৰ গাঁঠিৰ ধন খৰচ কৰি পাল পাতি নদীত বান্ধ বান্ধিব লাগে। বৃহত্তৰ নিকাশী অঞ্চলৰ ভূটান ঘাটি চাউলগাঢ়া ধনশ্ৰীপুৰকে ধৰি সাতাইশটা চুবুৰী ৰাইজে দিৰিং নদীত বান্ধ বান্ধি খেতিপথাৰলৈ পানী নিয়াৰ চেষ্টা। বাক্সাৰ ভাৰত ভূটান সীমান্তৰ এই অঞ্চলটোত জলসিঞ্চনৰ কোনো ব্যৱস্থা নথকাত বছৰ বছৰ ধৰি ৰাইজে নদীত প্ৰাকৃতিক উপায়েৰে বান্ধ দি খেতিপথাৰলৈ পানী বোৱাই নি খেতি কৰি আহিছে। এই সন্দৰ্ভত অঞ্চলটোৰ কৃষকসকলে ৰাজ্য চৰকাৰ তথা বি টি চি পৰিষদক আবেদন কৰিও কোনো ধৰণৰ সুফল নোপোৱাৰ অভিযোগ। পূজাই কেইবাটাও গড়কপ্তানী পথৰ বিধ্বস্ত ৰূপ। জৰাজীৰ্ণ পথসমূহ মেৰামতিৰ দাবীত এতিয়া জিলা আয়ুক্তৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰে হোজাই জিলা সমিতিয়ে। কলিয়াবৰৰ পাঁচ ছাত্ৰৰ প্ৰশংসনীয় পদক্ষেপ। কলিয়াবৰ জখলাবন্ধাৰ দশম শ্ৰেণীত অধ্যয়নৰত পাঁচ ছাত্ৰই বানাক্ৰান্তক সহায়ৰ বাবে সংগ্ৰহ কৰিছে ধন। দোকানে দোকানে গৈ বানাক্ৰান্তৰ বাবে এঘাৰ হাজাৰ টকা সংগ্ৰহ কৰি মন্ত্ৰী কেশৱ মহন্তৰ জৰিয়তে বানাক্ৰান্তলৈ আগবঢ়াইছে। শিৱসাগৰ জাপানীজ এনকেফেলাইটিছ সদৃশ ৰোগৰ ভয়ংকৰ ৰূপ। জিলাখনত বৰ্তমানলৈকে এই ৰোগত আক্ৰান্ত হৈ চাৰিজন লোকৰ মৃত্যু হৈছে আৰু ইয়াৰে তিনিজন জাপানীজ এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছে আৰু আন এজনৰ জাপানীজ এনকেফেলাইটিছ সদৃশ ৰোগত মৃত্যু হৈছে। বৰ্তমানলৈকে শিৱসাগৰত বাৰজন লোক জাপানীজ এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈছে। এই তথ্য সদৰি কৰিছে শিৱসাগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকে। ইপিনে বানৰ কবলত পৰা অঞ্চলত যাতে এনেধৰণৰ ৰোগ প্ৰতিৰোধ কৰিব পাৰি তাৰ বাবে কেতবোৰ বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে।
মহানগরী 27 নং রাষ্ট্রীয় ঘাইপথৰ বেহৰবাৰীৰ ভয়ংকৰ পথ দুৰ্ঘটনা বঙাইগাঁৱৰ বালু দাস নামৰ এজন যুৱকক এখন অচিনাক্ত মেজিক বাহনে খুন্দিয়াই ঘটনাস্থলীৰ পৰা পলায়ন কৰে আৰু এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় ক্ষেত্ৰে ধূপগুৰিত পথ দুৰ্ঘটনা গুৱাহাটীৰ পৰা জাগীৰোড অভিমুখী ট্ৰাকত প্ৰচণ্ড জোৰে খুন্দা মাৰে একেদিশেৰে গৈ থকা এখন মাছ সৰবৰাহ কৰা মেক্স পিকআপ বাহনে দুৰ্ঘটনা সংঘটিত কৰিয়ে ঘটনাস্থলীৰ পৰা পলাইছে দুয়োখন বাহনৰে চালক মহানগরী হাতীগাঁওৰ কনকলতা পথত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে বিতংখী অগ্নিকাণ্ডত জাক হৈছে তিনিখন কাপোৰৰ দোকান এখন হোটেলৰ পৰা জুই সূত্ৰপাত হৈছে পাছত তিনিখন অগ্নি নিৰ্বাপক বাহিনীৰ বাহনে নিৰ্বাপন কৰিছে জুই তৃণমূল কংগ্ৰেছ আৰু আম আদমি পাৰ্টীয়ে হাফলঙত এক যুটীয়া সংবাদমেলৰ আয়োজন কৰে সংবাদমেলত বিজেপি শাসিত ডিমা হাছাও স্বায়ত্ত শাসিত পৰিষদৰ কাম কাজৰ তীব্ৰ ভাষাৰে সমালোচনা কৰে আগরতলা ত্রিপুরা যুব কংগ্রেস আর এনএসইর প্রতিবাদ শিক্ষামন্ত্রীর বাসভবন ঘেটাও করে প্রতিবাদকারীয়ে সম্প্রতি রাজ্যখন শিক্ষার মান নিম্নগামী হওয়া শিক্ষানুষ্ঠানসমূহের আন্তঃগাঁথনি উন্নত করা আদি প্রসঙ্গক লৈ সাব্যস্ত করেছে প্রতিবাদ বারদফিয়া দাবি লৈ আগরতলাত সিআইটির প্রতিবাদ রাজ্য সরকারের শ্রমিক বিরোধী নীতির বিরোধিতা আর কর্মচারী শ্রমিকের রক্ষণাবেক্ষণের ব্যবস্থা গ্রহণের দাবি জানায় সাব্যস্ত করেছে প্রতিবাদ মঙ্গলদৈত অঙ্গনবাড়ী কর্মী দেশজোড়া দাবী দিবস পালন হাতে হাতে প্লে কার্ড লৈ অঙ্গনবাড়ী কর্মী সাব্যস্ত করেছে প্রতিবাদ শ শ অঙ্গনবাড়ী কর্মী মঙ্গলদৈ ভেওয়ারঘাট কৃষ্টি সংঘর বাকরিত সাব্যস্ত করেছে প্রতিবাদ মহানগরীর সচলচিত্র ধর্ণাস্থলীত যুব মঞ্চ আর মহিলা মঞ্চ উদ্যোগত তিন ঘণ্টা অবস্থান ধর্মঘট কেবাটাও গুরুত্বপূর্ণ দাবি লৈ ধর্মঘটত বহিল দুই সংগঠন এই দাবিসমূহ মানি নললে পরবর্তী সময় জঙ্গী আন্দোলন গড়ি তোলার প্রতিবাদ ৰঙাপাৰাৰ বাগিচাই বাগিচাই অসম চাহ মজদুৰ সংঘৰ প্ৰতিবাদ চাহ বাগিচাৰ শ্ৰমিকৰ ন দফীয়া সমস্যা সমাধানৰ দাবীত সাব্যস্ত কৰিছে প্ৰতিবাদ প্ৰতিবাদকাৰীসকলে ন দফীয়া দাবী সম্বলিত এখন স্মাৰক পত্ৰ মুখ্যমন্ত্ৰী আৰু শ্ৰম মন্ত্ৰীলৈ প্ৰেৰণ কৰিছে নগাঁৱৰ কন্দলীত চাহ শ্ৰমিকৰ প্ৰতিবাদ অসম চাহ মজদুৰ সংঘৰ নিৰ্দেশত সমগ্ৰ অসমৰ লগতে কন্দলীতো 11 দফীয়া দাবী তুলি ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হয় ঢেকিয়াজুলিৰ তিনিখুৰীয়া চাহ বাগিচাৰ চাহ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ অসম চাহ মজদুৰ সংঘৰ বৰচলা শাখাৰ উদ্যোগতো বাগিচাৰ চাহ শ্ৰমিকসকলে বিভিন্ন সমস্যা সমাধানৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে ওদালগুৰি কলায়গাঁৱৰ ঐতিহ্যমণ্ডিত খামপাহালা দেৱালয়ৰ পথ নিৰ্মাণত ব্যাপক দুৰ্নীতি লোক বিভাগ নিৰ্মাণে কৰা পথটোৰ পকীকৰণৰ নামত ঠিকাদাৰে লুণ্ঠন চলোৱাৰ অভিযোগ আৰু ইটাৰে নিৰ্মিত পথটো নিৰ্মাণৰ পিছতেই পথটোৰ দুয়োকাষ খহি যোৱাত উক্ত পথটো অতি কম সময়ৰ ভিতৰতে পুনৰ নিৰ্মাণ কৰিবলৈ দাবী জনাইছে অঞ্চলবাসীয়ে নগৰ কচুৱা পাহাৰতলীত শোকাবহ ঘটনা কুঁৱা চাফা কৰিবলৈ গৈ এজন লোকৰ মৃত্যু হৈছে মৃত লোকজন হৈছে নবী হুছেইন আব্দুল জলিল নামৰ এজন লোকৰ ঘৰত তিনিজন লোকে কুঁৱা চাফা কৰিবলৈ গৈছিল আৰু কুঁৱাটো চাফা কৰি থকাৰ সময়তে দ কুঁৱাত পৰি মৃত্যু হয় নবী হুছেইন নামৰ লোকজনৰ মুছলপুৰত ডেংগু বিৰোধী মা উপলক্ষে বাইক ৰেলীৰ আয়োজন কৰা হৈছে বুধবাৰে এই সমদলৰ আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে বাক্সা জিলা আয়ুক্ত কৃষ্ণ বৰুৱাই উক্ত কাৰ্যসূচীত জিলা আয়ুক্তৰ উপৰিও বাক্সা জিলাৰ যুটীয়া স্বাস্থ্য সঞ্চালকগৰাকীও উপস্থিত থাকে জাগীৰোডৰ টেঘেৰীয়াত এটা বন্যহস্তী মৃত্যু হৈছে ৰেল লাইন অতিক্ৰম কৰাৰ সময়তে উজনিমুৱা ৰেলৰ খুন্দাত মৃত্যু হৈছে বন্যহস্তীটোৰ পুৱতি নিশা সংঘটিত এই শোকাবহ ঘটনাটো খাদ্যৰ সন্ধানত পুৱতি নিশা সোণাইকুছি বনাঞ্চলৰ পৰা ওলাই আহিছিল বন্যহস্তীৰ এটা জাক গোৱালপাৰাত বন্যহস্তী সন্ত্ৰাস বুধবাৰে পুৱা মাজখিলিৰ পৰা চেঁচাপানী অভিমুখে গৈ থকা কেইজনমান লোকলৈ চোঁচা লৈছে এটা বন্যহস্তী মঙলবাৰে নিশা গোৱালপাৰা গুৱাবাৰী গাঁৱতো পাঁচটা বন্যহস্তী জাকে চলালে উপদ্ৰৱ এতিয়াও আতংকিত হৈ আছে অঞ্চলবাসী মহানগৰীৰ চৰণশালী ৰাণীচাপৰিত বনৰীয়া মহৰ আতংক বনৰীয়া মহৰ উপদ্ৰৱত শংকিত হৈ পৰিছে এতিয়া অঞ্চলবাসী বানত উঠি অহা বনৰীয়া মহে চলাইছে সন্ত্ৰাস বানপানীৰ মাজতে নগাঁও জিলাৰ কঠীয়াতলীৰ ঝুমুৰমুৰ অঞ্চলত এডাল বিষাক্ত সাপ উদ্ধাৰ কৰা হৈছে অঞ্চলটোৰ নিযুত শইকীয়া নামৰ লোকজনৰ ভিতৰৰ পৰা উদ্ধাৰ হৈছে 5 ফুটতকৈ দীঘল সাপডাল দবকাত উন্মুক্ত গৰুৰ বিৰুদ্ধে চলিল অভিযান গৰাকীবিহীন এৰাল চিকা গৰুক জব্দ কৰিছে অখিল ভাৰতীয় গৌ ৰক্ষা সংঘই হাজোত আৰক্ষী আৰু গৰু চোৰৰ মাজত খেদা খেদি আৰক্ষীৰ খেদাত বিলাসী বাহন এৰি নৈত জাপ দিছে গৰু চোৰে বান পৰিস্থিতিৰ মাজত কাজিৰঙাত দেখা পোৱা গৈছে সৰীসৃপ প্ৰজাতিৰ দুৰ্লভ ফালজিৰ পিট ভাইপাৰ ৰাস্তা ক্ৰছ কৰাৰ সময়তে দেখা পোৱা গৈছে এই সৰীসৃপ অসমৰ জলাশয়সমূহতো থলুৱা মাছৰ উৎপাদনৰ বাবে জাইকাৰ সহযোগত বিশেষ আঁচনি গ্ৰহণ মীন বিভাগৰ কলিয়াবৰত ৰাষ্ট্ৰীয় মীনপালক দিৱসৰ দিনটোত এই কথা ঘোষণা কৰে মীনমন্ত্ৰী কেশৱ মহন্তই যোৰহাট জিলাৰ টিয়কৰ কাৱৈমাৰীৰ চীনাতলীৰ কৃষকৰ দুৰৱস্থা প্ৰলয়ংকাৰী বানত প্ৰায় 14-15 বিঘা ৰবি শস্য বমি নষ্ট হোৱাত এতিয়া কৃষকৰ হাহাকাৰ
এতিয়াও 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত আশ্ৰয় লৈছে মৰাণৰ টিংখাং কললুৱা গাঁও পঞ্চায়তৰ বহু বানাকান্ত এতিয়াও দুৰ্দশা আঁতৰা নাই দানাকান্তৰ বিহিয়া প্ৰধান প্ৰমোদ বৰৰ গৃহ সমষ্টিত উন্নয়নৰ সুফলা স্বৰূপ বাহৰ সাঁকোৰে বিপদ সংকুলভাৱে যাতায়াত কৰিব লগা হৈছে অঞ্চলবাসীয়ে অসম আৰক্ষীত নতুন নিযুক্তিৰ কথা মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ পিছতে তৎপৰ হৈ পৰিছে একাংশ নিবনুৱা যুৱক যুৱতী ইতিমধ্যে ভঙাগড় পাহাৰত শাৰীৰিক পৰীক্ষাৰ বাবে অনুশীলনত ব্যস্ত হৈ পৰিছে যুৱক যুৱতীসকল গ্ৰীষ্মকালীন বন্ধত নগাঁও গ্ৰীণ ভেলী পাব্লিক স্কুলৰ ছাত্ৰ ছাত্ৰীৰ প্ৰশংসনীয় পদক্ষেপ গ্ৰীষ্মকালীন বন্ধত গ্ৰীণ ভেলী পাব্লিক স্কুলৰ উদ্যোগত বিদ্যালয়খনত অনুষ্ঠিত হৈছে বিজ্ঞানৰ কৰ্মশালা তেজপুৰৰ অগ্ৰণী সাংস্কৃতিক অনুষ্ঠান সংস্কৃত উদ্যোগত লোকগীতৰ প্ৰশিক্ষণৰ সামৰণি পৰিছে সাতদিনীয়াকৈ অনুষ্ঠিত এই প্ৰশিক্ষণ শিবিৰত ভালে সংখ্যক প্ৰশিক্ষাৰ্থীয়ে লৈছিল অংশগ্ৰহণ উত্তৰ পূব সীমান্তৰ ৰেলৱে সোণাপুৰৰ চামতা পবিতৰা সংযোগী পথৰ ওপৰত নিৰ্মাণ কৰা পক্ষী দলংখন মুকলি কৰা হৈছে এন এফৰ আবণ্টিত 70 কোটি ব্যয়েৰে নিৰ্মাণ কৰা দলংখন মুকলি কৰে প্ৰাঞ্জিৎ ডেকা নামৰ শ্ৰমিকজনে আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ বিদায় লোৱাৰ নমস্কাৰ